নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থবড়া প্ৰিয়দৰ্শক বিভিন্ন সময়ত আমি এন পি এছ আৰু অ' পি এছ সন্দৰ্ভত বিভিন্ন আলোচনা কৰি আছিলোঁ এন পি এছ অৰ্থাৎ নিউ পেঞ্চন স্কীম নেশ্যনেল পেঞ্চন স্কীম আৰু আৰু এটা আছে অ'ল্ড পেঞ্চন স্কীম অসম তথা ভাৰতবৰ্ষৰে হাজাৰ হাজাৰ চৰকাৰী কৰ্মচাৰীয়ে অল্ড পেঞ্চন স্কীম বিচাৰি আছে তেওঁলোকে ভাবে অ'ল্ড পেঞ্চ পেঞ্চন স্কীমৰ যোগেদি অৱসৰৰ পিছত যি এক সকাহ পোৱা যায় সেই সকাহ অল্ড পেঞ্চন স্কীমৰ যোগেদিহে পোৱা যায় কিন্তু আজি এই আলোচনা আমি অৱকাশ পাইছো কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাৰ মজিয়াত কেতবোৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে তেওঁ কৈছে এন পি এছ আৰু অ' পি এছ সন্দৰ্ভত অৰ্থাৎ অল্ড পেঞ্চন স্কীম থাকিব নে নেশ্যনেল নিউ পেঞ্চন স্কীম থাকিব এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ গ্ৰহণ কৰিবলৈ ভাৰত চৰকাৰে যিখন কমিটি গঠন কৰিছে ফাইনেন্স ছেক্ৰেটেৰী ফাইনেন্স ছেক্ৰেটাৰীৰ অধীনত সেই কমিটীখনক অসম চৰকাৰে পত্ৰ প্ৰেৰণ কৰিছে অসম চৰকাৰে বিচাৰে এন পি এছ বা অ' পি এছ নহয় এটা ফিক্স এচিয় পেঞ্চন যাতে কৰ্মচাৰীসকলে পায় আৰু তেওঁ কৈছে এইটো ৰাজ্য ভিত্তিত প্ৰযোজ্য কৰাৰ কথা নহয় ব্যৱস্থা নহয় নীতিগত ভাৱে সমগ্ৰ দেশত প্ৰযোজ্য কৰিব লাগিব মুখ্যমন্ত্ৰীয়ে আৰু বহু মন্তব্য কৰিছে এই মন্তব্যবোৰ মুখ্যমন্ত্ৰীয়ে সদনৰ মজিয়াত বিধানসভাৰ মজিয়াত যি যি মন্তব্য কৰিছে সেই মন্তব্যৰ প্ৰতিক্ৰিয়া লব বিচাৰিম আমি আমাৰ সৈতে সংযুক্ত হৈছে অচ্যুতানন্দ হাজৰিকা এন পি এছ চৰকাৰী কৰ্মচাৰী সন্থাৰ তেওঁ বিষয়ববীয়া বিগত সময়তো আমাৰ সৈতে তেওঁ সংযুক্ত হৈছিলে আৰু যিহেতু এই গোটেই বিষয়টোৱে পুনৰ আহ আলোচনা কৰাৰ এক আমাক স্কোপ দিছে অৱকাশ দিছে গতিকে আমি আলোচনা কৰিব বিচাৰিছো এই বিষয়টো অচ্যুতানন্দ হাজৰিকা আপোনাক স্বাগতম জনাইছো আপুনি সদনত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে যি মন্তব্য কৰিলে সেই মন্তব্য আপুনি শুনিলে দীঘলীয়া ভাষণ তেওঁ এন পি এছ অ' পি এছ সন্দৰ্ভত প্ৰথমবোৰ প্ৰশ্ন তেওঁ যিটো কথা কলে অসম চৰকাৰে এছিয়ৰ্ড পেঞ্চন বিচাৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে প্ৰেৰণ কৰিছে এখন কমিটি হৈছে পি এছ থাকিব আপোনালোকৰ এটা কথা প্ৰথমতে ধন্যবাদ জনাইছো আহ বিৰোধী পক্ষৰ বিধায়ক অখিল গগৈ ডাঙৰীয়া তথা আন আন মৃণাল তালুকদাৰ ডাঙৰীয়া আৰু যিসকল বিধায়কে এই ক্ষেত্ৰত আলোচনাৰ প্ৰসংগতি সমস্যাখিনি দাঙি ধৰিছে আৰু অসমৰ কৰ্মচাৰী সমাজৰ সংকটপূৰ্ণ যিটো ব্যৱস্থা সেইটো ব্যৱস্থাটো তেওঁলোকে দাঙি ধৰিছে এতিয়া কথাটো হৈছে কি মূল যিটো প্ৰশ্নলৈকে যিটো প্ৰশ্নৰ অৱকাশ হৈছে এই মুহূৰ্তত যে আমি সন্তুষ্ট হ'ম নে নহম কথাটো হৈছে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ স্ব বিৰোধীটো কথা কৈছে নিজৰ ক্ষেত্ৰতে নিজে আগতে তেওঁ এটা বিশেষ কথা কৈছিলে এইবাৰ এটা বিশেষ কথা কৈছে আৰু তাৰ মাজত কিন্তু স্পষ্ট এটা নীতি তেওঁলোকে কোনো ধৰণৰ তেওঁলোকেতো মানিব লাগি যাব যে এন পি এছ টো বেয়া তেওঁ সদনত আজিও কৈছে যে পয়ত্ৰিশ বছৰ ত্ৰিশ বছৰ চাকৰি কৰি থাকিলে এজন ব্যক্তিয়ে উ পি এছতকৈ ভাল পাব আৰু নতুন যিসকল শিক্ষকে আহিম আমি আলোচনা কৰিব বিচাৰিছো কেৰেলাৰ উদাহৰণ দিছে তেওঁ এছিয়ৰ্ড পেঞ্চন উদাহৰণস্বৰূপে অ পি এছ ব্য়ৱস্থাত পেঞ্চন এটা বিচাৰিছে আৰু সেই সন্দৰ্ভত পত্ৰ প্ৰেৰণ কৰিছে এছিয়ৰ পেঞ্চন সন্দৰ্ভত আপোনাৰ মন্তব্য কি তাৰ পিছত মই আহিম তাকেতো কথাটো হৈছে এইটো যে পূৰ্ণ যদি বিশ্লেষণ কৰা নহয় তেতিয়া এচিয়ৰ শব্দটোৰ অৰ্থটো কি হবটো এতিয়াও আমি গম পোৱা নাই এছিয়ত মানে এনেকুৱা কাও তেওঁলোকে কৰিব পাৰে যে পাঁচ হাজাৰ টকা তেওঁলোকে দিব আচলতে পেঞ্চনটো ব্যৱস্থাটো হৈছে যে অৱসৰকালীন সময়ত ব্য়ক্তিজনৰ সামাজিক সুৰক্ষা আৰ্থিক সুৰক্ষাৰ কাৰণে তেওঁ অন্নবস্ত্ৰ বাসস্থানৰ কাৰণে ন্যূনতম যিখিনি প্ৰয়োজন সেইখিনি যোগান ধৰাৰ কাৰণে এটা সন্মান সহকাৰে জীয়াই থকাৰ কাৰণে এতিয়া কথাটো হৈছে কি অন্ন বস্ত্ৰ বাসস্থান আৰু ন্যনতম যিখিনি প্ৰয়োজনীয় তেওঁৰ ধনৰ দৰকাৰ হব অৱসৰৰ সময়ত সেইখিনি কিমান হ'ব যদি আলোচনা নকৰাকৈ তেতিয়াহ'লে এছিয়ত পেঞ্চনৰ ব্যৱস্থাটো কি হব আমিতোতো বিচাৰো যে এছিয়তে হওক কিন্তু এছিয়ত হ'লে অ পি এছৰ ব্যৱস্থাৰ লগত যিখিনি সোমাই আছে অ' পি এছত প্ৰত্যেক দহ বছৰৰ মূৰে মূৰে যিটো বিশ্লেষণ কৰা হয় তেওঁৰ প্ৰয়োজন তেওঁৰ এক্সপেণ্ডিচাৰ কিমান মাৰ্কেট ইনফ্লেশ্যন গোটেইবিলাক কিন্তু এছিয়ত ধৰক ধৰি লোৱা হওক ধৰি লোৱা হওক যে এছিয়ত পেঞ্চনটো আজি দহ হাজাৰ টকা কৰিলে কাৰণ এই কাৰণে পাঁচ হাজাৰ পাঁচশ টকা পুৰণা পেঞ্চনত এছিয়ৰ পেঞ্চন এটা মিনিমাম ফিক্স কৰিছে যদিহে চাকৰি কৰে যদিহে আৰু এই এছিয়ত যদি দহ হাজাৰ টকা অহা ত্ৰিশ বছৰলৈকে দহ হাজাৰেই থাকে সমস্যাটোতো একেটাই হ'বেশ্যনৰ লগত সম্পৰ্ক যদি পেঞ্চন নাথাকে তেতিয়াহ'লে যিকোনো সময়তে হব সেইকাৰণে এচিয়ৰ পেঞ্চনটো যেতিয়ালৈকে তেওঁলোকে বিশ্লেষণাত্মক ভাৱে আৰু তথ্য সহকাৰে তেওঁলোকে প্ৰমাণ নকৰে তেতিয়া মানিবলৈ কাৰণ চাওক আপোনাক মই বাৰে বাৰে কওঁ আগতেও কৈছো দুই হাজাৰ তিনিৰ পৰা আজিলৈকে চৰকাৰসমূহক ৰাজনৈতিক দলসমূহক বুজাব লগা হৈছিল যে এন পি এছ টো বেয়া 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 আমি খাব নোপোৱা অৱস্থা এটা হৈছো এতিয়া বিজেপি চৰকাৰত বিজেপি দলৰ চৰকাৰ আছে তেওঁলোকৰ মুখ্য বক্তব্য হৈছে যে অহা পোন্ধৰ বছৰ পিছতহে গম পোৱা যাব তাৰমানে ত্ৰিশ বছৰ পয়ত্ৰিশ বছৰ ধৰি যদি তেওঁলোকে নুবুজে তেতিয়াহ'লে সেই ইকনমিষ্টসকল সেই পৰামৰ্শ থকা দাদাসকলৰ যিটো সিদ্ধান্ত কেনেকে মানি লোৱা হব গতিকে এছিয় ব্যৱস্থাক লৈ এই মুহূৰ্তত আমি মানি লোৱাৰ কোনো প্ৰশ্নই মানি লোৱাৰ প্ৰশ্নই নাহে আৰু বিশ্লেষণ আপোনালোকে বিচাৰিছে এছিয় কি নিশ্চিত পেঞ্চন নিশ্চিত পেঞ্চনৰ অৰ্থ কি অ' পি এছত যি ধৰণে পেঞ্চন বৃদ্ধি হয় পৰ্যায়ক্ৰমে দিয়ে ইত্যাদি ইত্যাদি লাগে সংগতি ৰাখি সেই ধৰণৰ ব্যৱস্থা থাকিবলৈ নাই আপোনালোকক নিশ্চিত এতিয়া দ্বিতীয়টো প্ৰশ্ন মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষণ ময়ো শুনি শুনি আছিলো এই ইণ্টাৰভিউটোৰ কাৰণে প্ৰস্তুতি কৰাৰ সময়ত তেওঁ এটা কথা কৈছে যিসকল যুৱক যুৱতী বিশ একৈশ বছৰীয়া যুৱক যুৱতীয়ে অতি সম্প্ৰতি আজি এই বছৰত বা দুই এক দুই বছৰৰ পূৰ্বে চাকৰিত নিযুক্তি লাভ কৰিছে তেওঁলোকে পয়ত্ৰিশ বছৰ চাকৰি কৰিব বা চল্লিশ বছৰ চাকৰি কৰিব এই চাকৰি কলচোৱাত এন পি এছ ব্যৱস্থাত তেওঁলোকক যদি সাঙুৰি লোৱা হয় বা সাঙুৰি লোৱা হৈছে ইতিমধ্যে এই ব্যৱস্থাত অৱসৰকালীন সময়ত যিটো দৰমহা হব সিমানেই পেঞ্চন হব গতিকে এন পি এছ এইসকলৰ কাৰণে ভাল নতুনকৈ চাকৰিত নিয়োজিত হোৱা সকলৰ কাৰণে ভাল বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাৰতে কব বিচাৰিছে এই সন্দৰ্ভত আপোনাৰ মন্তব্য এইটোৱে আটাইতকৈ ডাঙৰ বিড়ম্বনা দুই হাজাৰ তিনি চনৰ পৰা দুই হাজাৰ চাৰি চনৰ পৰা দুই হাজাৰ তেইশ চনলৈকে এই যদি মাৰ্কেট ইনফ্লেশ্যন আৰু প্ৰয়োজন আৰু দৰমহাৰ হিচাপটো কৰা হয় অনাগত দহ পোন্ধৰ বছৰত ওলাই যায় যে অহা দহ বছৰ পোন্ধৰ বছৰত কিমানখিনি ইনফ্লেশ্যন প্ৰফেবল হব পাৰে কিমানখিনি প্ৰফিট হব পাৰে এই এনালাইচিচি আমাৰ অসম চৰকাৰৰ কোনো এজন বিজ্ঞ ব্যক্তি নাই নে অৰ্থনীতিবিদ নাই নে এই এনালিচিচটো কৰিব নোৱাৰে আমি এনালাইচিছ কৰি দেখিছো আজিৰ তাৰিখত ধৰক এজন গ্ৰেড থ্ৰী এমপ্লয়ে বা এজন গ্ৰেড ফ'ৰ এমপ্লয়ে এজন গ্ৰেড ফ'ৰ এমপ্লয়ে মিনিমাম পঁচিছ হাজাৰ টকা পঁচিছ বছৰ চাকৰি কৰিলে আৰু এজন গ্ৰেড থ্ৰী এমপ্লয়ে মিনিমাম পঁয়ত্ৰিছ হাজাৰ টকা তেওঁ পেঞ্চন পায় এই পেঞ্চনটো আজিৰ তাৰিখত হোৱা পেঞ্চনটোৱেই যদি আমি দুহেজাৰ পঁয়ত্ৰিছত লওঁ বুলি ধৰি লওঁ যে তাতে আৰু বৰ্ধন নহয় নৰ্মেলিটো বহুত বৰ্ধন হয় কিন্তু আমি যদি ধৰি লওঁ যে ত্ৰিছ হাজাৰ টকা এটা ন্যূনতম দুই হাজাৰ পয়ত্ৰিশ চনত আমি পাম বুলি ধৰি ললেও তেওঁক ডেৰ কোটি টকা দুই কোটি টকা তেওঁ পাছত জমা হ'ব লাগিব আৰু যদি আজিৰ আজি দুই হাজাৰ পাঁচৰ পৰা বা দুই হাজাৰ চাৰিৰ পৰা বা দুই হাজাৰ দহৰ পৰা যদি তেওঁৰ পইচাটো সোমোৱা হিচাপটো আৰু তাৰ প্ৰফিট খিনি কেলকুলেশ্যন কৰা যায় মেক্সিমাম এজন গ্ৰেথৰী এমপ্লয়ী মেক্সিমাম হয় যদি তেওঁ জমা নিজৰ পইচা আৰু চৰকাৰৰ পইচা জমা হ'ব আঠাইছ লাখ ঊনত্ৰিশ লাখ টকা আৰু সোতে মোলে চব বিলাক যদি আমি একদম হাই টেন পাৰ্চেণ্টো যদি ধৰো

এই যেনেকে চলি আছে দহ পাৰ্চেণ্ট ন পাৰ্চেণ্ট এঘাৰ পাৰ্চেণ্ট হিচাপত মানে অৱস্থা হব যিটোৰ কাৰণে পচিশ শতাংশ ত্ৰিশ শতাংশ কৰ্মচাৰীজনক প্ৰফিট দিয়া হব যিটোৰ কাৰণে তেওঁলোকৰ এইটোতো সম্ভৱ নহয় আৰু এই অসম্ভৱ কথাটো কৈ কেৱল স্কিপ কৰিব গুচি আছে আৰু এইটো ডিভাইড এন মানে বিভাজনৰ পলিটিক্স কৰি আছে যে নতুনসকলক যদি বুজোৱা যায় যে আপোনালোকে বহুত পাব বহুত পাব বহুত পাব আৰু সেই বহুত পাবতো নালাগে নহয় আমাক যদিহে ভাবিছে কোনোবাই যদি ভাবিছে যে আমি বহুত পাম নহয় তেওঁলোকে অপশ্যন দিয়ক বাকীসকলক দিয়ক না আৰু যদি ইমান বেছিকেই পায় নহয় ইমান বেছি আমি ঘূৰাই দিম মই কৈছো যে নতুনসকলেও ঘূৰাই দিব আজি বাৰে বাৰে কৈ আছে যে নতুনসকলক এন পি এছ টো লাগে লাগে বুলি কৈছে কেইজন ওলাই চাওকচোন অপশ্যন দিয়ক আমাক যেনেকে অ পি এছৰ ক্ষেত্ৰত পেঞ্চনৰ ক্ষেত্ৰত অপচন দিছে নহয় তেওঁলোককো অপশ্যন দিয়ক দেখা পাব নহয় কেইজনে পাব গতিকে এই এনেকুৱা ধৰণৰ সেইকাৰণে অসুবিধা হৈছে যে আজি এছিয়ত পেঞ্চনৰ কথা যিটো কোৱা হৈছে আৰু তেওঁ এইটো কথা কোৱা হৈছে যে এন পি এছ টো ভাল হব দীৰ্ঘত সময়ত এই দুটা বস্তু চেল্ফ কণ্ট্ৰাডিক তেওঁ এতিয়া এই মুহূৰ্তত আমি এটা স্পষ্ট ধাৰণা কৰিছো যে অসম চৰকাৰত মানে ভাল অৰ্থনীতিবিদ্যৰ বহুত অভাৱ ঘটিছে চাগে

সংযুক্ত হৈ আছে হাজৰিকা ডাঙৰীয়া শুনি আছে মোক আপুনি মুখ্যমন্ত্ৰী মই কৈছো মুখ্যমন্ত্ৰী বা অসম চৰকাৰ এফালৰ পৰা কৈ আছে তেওঁলোকে বিত্ত সচিব কেন্দ্ৰীয় বিত্ত সচিবক পত্ৰ প্ৰেৰণ কৰিছে এছিয় পেঞ্চন বা নিশ্চিত এক এমাউণ্টৰ ৰাখিৰ পেঞ্চনৰ পোষকতা কৰি আনফালে তেওঁলোকে এন পি এছ ভাল বুলি কৈ আছে গোটেই দুইটা কথা পৰস্পৰ বিৰুদ্ধে যেন লাগিছে আৰু এটা প্ৰশ্ন মোৰ আপোনালৈ থাকিলে অতি সম্প্ৰতি বিৰোধী ৰাজনৈতিক দলসমূহৰ শাসিত ৰাজ্যসমূহত বিগত সময়ত ৰাজস্থানত তাৰপিছত হিমাচলত বা অন্য়ান্য় ৰাজ্যসমূহত এন পি এছ খাৰিজ কৰি কেঞ্চেল কৰি অ' পি এছ প্ৰৱৰ্তন কৰা দেখা পোৱা গল কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে কব বিচাৰিছে সেইসমূহ ৰাজ্যত দিয়ে নিদি পশ্চিমবংগ উদাহৰণ দিছে দিয়ে নিদিয়ে বা সেইসমূহ ৰাজ্যত অন্য ধৰণে পইচা কাটি লোৱা হয় বা সেই ধৰণে কব বিচাৰিছে অসমত এন পি এছ ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে কিন্তু অসমত সময়ে সময়ে দিয়ে দিয়া হয়

মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যি যি ৰাজ্যত অ' পি এছ প্ৰৱৰ্তন কৰা হৈছে পুনৰ বা অ' পি এছ আছে সেই ৰাজ্যসমূহত চৰকাৰী কৰ্মচাৰীক দৰমহাৰ সৈতে সময় সময় দিয়ে দিয়া নহয় বা অসম চৰকাৰে যি ধৰণে চৰকাৰী কৰ্ম কৰ্মচাৰীক ধনৰাশি প্ৰদান কৰে অতিৰিক্ত সেই অতিৰিক্ত ধনৰাশি প্ৰদান কৰা নহয় তেওঁ পশ্চিম বংগৰ উদাহৰণ দিছে গতিকে তেওঁ প্ৰকাৰণতে ক'ব বিচাৰে যিসমূহ ৰাজ্যত অ' পি এছ আছে সেইসমূহ ৰাজ্যত ক'ৰবাত নহয় ক'ৰবাত দৰমহাত দৰমহাৰ লগত অতিৰিক্ত যি সুবিধা দিয়া হয় বনাছ দিয়া হয় সেয়া দিয়া হোৱা নাই এইটো কথাটো মই আজি প্ৰথমবাৰ শুনিলো কাৰণ আমাৰ চুবুৰীয়া ৰাজ্য এন ডি এ এইবাৰ মানে কি হয় শাসনত থকা বিজেপি দলৰে সংগী আহ আপোনাৰ কি কয় কি কয় চিকিমত ছিকিমত কেইদিনমান আগতে আপোনাৰ এন পি এছ এতিয়া ইউ পি এছলৈকে তেওঁলোকে কনভাৰ্ট কৰিছে গতিকে এ এইটো কথাটো একচুৱেলি কলক জীৱৰ কাৰণে অসুবিধা তেওঁ আমাৰ শাসনত থকা আটাইতকৈ সন্মানীয় ব্যক্তি কিন্তু মই যিমান এই মুহূৰ্তলৈকে জানো যে কোনো এখন ৰাজ্যৰে অৰ্থনৈতিকভাৱে অসুবিধা হোৱা নাই এন পি এছ টো পি এছ দিয়াত আৰু কোনোবা কোনোবা ৰাজ্যত ডি এৰ ক্ষেত্ৰত মানে তাৰ ত আছে হয় সেইটো নোহোৱা নহয় একেবাৰে মিছা মিছা কথা নহয় কিন্তু ডিয়েকৈ ডাঙৰ কথাটো হৈছে যে আমাৰ মানে অৰ্থনৈতিক সুৰক্ষাটো নিশ্চয় সেই চৰকাৰত তেওঁলোকৰ যিখিনি প্ৰাপ্য নহয় এতিয়া নহয় এনেকুৱা হয় যে অৰুণাচলক আমাৰ অৰুণাচলত যিখিনি দৰমহা পাই নহয় আমাৰ অসমৰ কৰ্মচাৰীয়ে নাপায় সেইটো যদি আমি ধৰ যদিও মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে কৈছে যে কেন্দ্ৰৰ সম পৰ্যায়ত আমি দৰমহা দিছো কিন্তু অৰুণাচল চুবুৰীয়া ৰাজ্য অৰুণাচলত যিখিনি দৰমহা পাই নহয় অসমৰ কিন্তু নাপায় যদিও একে সমানে হয় ঠিক তেনেকে আমি কেন্দ্ৰীয় চৰকাৰে এন পি এছৰ ক্ষেত্ৰতো দুই হাজাৰ যোৱা দুবছৰ আগতে এখন নতুনকে অৰ্ডিনেন্স উলিয়াইছে যে যিসকল দুই হাজাৰ তিনি চনৰ আগতে ৰিক্ৰুইটমেণ্ট প্ৰচেছ হৈছিলে কিন্তু দুই হাজাৰ তিনিৰ পিছত তেওঁলোকৰ চাৰিৰ পিছত এপইণ্টমেণ্ট হৈছে তেওঁলোকক কপিএছলৈকে কনভাৰ্ট কৰি নিয়াৰ কথা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে কৰিছে অসম চৰকাৰতো কৰা নাই আজিলৈকে কথাটো হৈছে কি এই এনেকুৱা ধৰণৰ কথাবিলাকে স্পষ্ট দেখুৱাই যে কৰ্মচাৰীসকলৰ প্ৰতি যিখিনি দায়বদ্ধতা আৰু যি যিখিনি তেওঁলোকৰ আহ কৰ্মচাৰীৰ প্ৰতি দায়বদ্ধতা থাকিব লাগে তেওঁলোকৰ আহ দূৰদৰ্শিতাৰ কৰ্মচাৰীসকল কেনেকৈ সুৰক্ষাৰ প্ৰস্তাৱ থাকিব লাগে নহয় এই ক্ষেত্ৰত কথা ক'ৰবাত কৰি গুচি গৈ আছে যিটো ক্ষেত্ৰত ভাল লগা নাই আমি এই মুহূৰ্তত কৰ্মচাৰীসকলে তেওঁৰ মুখৰ ভালে চাই থাকো যে আপুনি আটাইতকৈ বিজ্ঞ মুখ্যমন্ত্ৰী আটাইতকৈ আপুনি শক্তিশালী মুখ্যমন্ত্ৰী কিন্তু আমাৰ সন্মুখতে ছিকিমে এই বিজেপি দলৰ মাজত থাকেও মানে কি চৰকাৰত থাকেও তেওঁলোকে অপিএছ দিলে কিন্তু আপুনি দিব পৰা নাই এনেকুৱা ধৰণৰ কথাখিনি অকণমান আকৌ অসন্তুষ্ট কৰিছে এতিয়া আমি বিভিন্ন পৰ্যায়ত বিভিন্ন ক্ষেত্ৰত এটা কথা কওঁ যে আমাক অ' পি এছটো লাগিব এইকাৰণে লাগিব যে অ' পি এছৰ বাহিৰে বেলেগ মেকানিজম এই মুহূৰ্তত আমি দেখা নাই আমাক এছিয়ৰ দৰে কিবায়ে দিয়ক কোনো ধৰণৰ বেয়া আমাক বেলেগ আপোনালোকে দেখা নাই হয় হয় মই যিহেতু চুমুৰি দুটা প্ৰশ্ন আছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰম্ভণিতে অপ্ৰাদেশিকিত শিক্ষকসকলক প্ৰাদেশিকিত কৰা হল মানৱীয়তাৰ দৃষ্টিভংগীৰে বা মানৱীয়তাৰ খাতিৰত আৰু তেওঁলোকৰ চাকৰি যিহেতু তেওঁলোকক গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে প্ৰাদেশিকৃত হোৱালৈ তেওঁলোকৰ বয়স বাঢ়ি গল গতিকে তেওঁলোকৰ সেই দৃষ্টিভংগী এটা দিছে প্ৰাদেশিকৃত কৰি মানৱীয়তা এটা প্ৰদৰ্শন কৰাই হল তাৰ পিছত আহ অ' পি এছ ব্য়ৱস্থা যেন প্ৰাসংগিক তেওঁলোকৰ কাৰণে নহয় এই ধৰণৰ এটা মন্তব্য তেওঁ কৰিছে আপুনিও চাগে মন্তব্যটো শুনিছে গতিকে আপুনি আপোনাৰ কি কি প্ৰতিক্ৰিয়া সেই মন্তব্য মন্তব্যটোক লৈছে সেইটো আচলতে খুব দুখ লগা কথা সেইকেইখন বিদ্যালয় মহাবিদ্যালয় বা আহ মানে অনুষ্ঠান শিক্ষানুষ্ঠানৰ সেই শিক্ষক সেই শিক্ষকসকলে পঢ়া ছাত্ৰ ছাত্ৰী আজিকালি আই এছ অফিচাৰ ডক্তৰ ইঞ্জিনিয়াৰ হৈছে তেওঁলোকক মানৱ সম্পদৰ কাউণ্টিঙত আনিছো আমি শিক্ষাৰ মাধ্য়ম শিক্ষাৰ স্তৰটো উন্নত হোৱা বুলি কৈছো কিন্তু যিসকলে তেওঁলোকক শিক্ষাদান কৰিছিলে তেওঁলোকক মানুহ বনালে তেওঁলোকক কিন্তু আৱৰ্জনা মানৱীয়তা বুলিহে কৈছে আচলতে মানৱীয়তা নহয়তো অসমত শিক্ষানুষ্ঠান এই কটন কলেজৰ পৰা আৰম্ভ কৰি আজিলৈকে ৰাইজে পাতে তাৰপিছত চৰকাৰে পাৰ্মিশ্যন দিয়ে চৰকাৰে প্ৰভিন্সিয়েলাইজ কৰে চৰকাৰে ৰিকগনেশ্বন দিয়ে এনেকুৱা ধৰণৰ পদ্ধতি চলে তাৰে এটা পদ্ধতি হৈছে সেইখিনি হ'ব এই দুহেজাৰ তেৰ বাইছত তেওঁলোকে বহুত দিন আগতে পাব লগা আছিলে এইটো মানৱীয় দৃষ্টি কেনেকুৱাকে হল মানৱীয় দৃষ্টিৰ কথাটো কেনেকুৱা বুজো যে মই নিচুকনি কোনোবা এটা ভিখাৰী এটা আহিছে খাব পৰা নাই তেওঁক মই ভিখাৰ দি দিছো খাবৰ কাৰণে ভাৱ দিছো সেইটোহে মানৱীয় দৃষ্টি কিন্তু যিহেতু চৰকাৰখনৰ কৰ্তব্য যে এনেকুৱা এটা পদ্ধতিতে শিক্ষা ব্যৱস্থাটো অসমত আজিলৈকে সেনেকুৱাকে চলি আছে কটন কলেজো ৰাইজে বনাইছিলে বেলেগো ৰাইজে বনাইছিলে আপোনাৰ বেলেগ বেলেগ শিক্ষানুষ্ঠানৰ ৰাইজে বনোৱা আৰু সেই ৰাইজে বনাই ৰাইজে তাতে খৰচ কৰি নিজৰ ধন খৰচ কৰি আৰু এইসকল শিক্ষকসকলে এটা দীৰ্ঘ সময়ৰ কাৰণে তেওঁলোকে শ্ৰম দিছে বিনা পাৰিশ্ৰমিকত তেওঁলোকে মানৱক মানৱ সম্পদ কৰিছে সেই অঞ্চলটোক তেওঁলোকে শিক্ষিত কৰিছে সেইটো এটা কম ডাঙৰ তেওঁলোকক স্বীকৃতি কিয় দিয়া নহয় সেইটোহে মই বুজি নাপাওঁ তাৰ পিছত মানৱীয় তেওঁলোকক দিছো গতিকে তেওঁলোকক অপি এছ নাপাব তেওঁলোকে পেঞ্চন নাপাব এইটো বক্তব্য মই মানে অনুৰোধ জনাইছো মাননীয় মুখ্যমন্ত্ৰী দেশবোৰ উঠা উঠাই উঠাই লোৱাটো উচিত এই কাৰণে যে সেইসকল ব্য়ক্তিক লৈয়ে আমি এই এৰ মানে শিক্ষাৰ যিটো পৰিসৰ বাৰে বাৰে কৈ আছো যে ইমান শিক্ষাৰ আগৰ পৰা ইমান খিনি উন্নতি হল নহয় এই উন্নতিত তেওঁলোকৰ কিন্তু সৰহভাগ তেওঁলোকৰ অধিকাৰ আছে তেওঁলোকৰ এই কাম খিনিক লৈ আমি এইখিনি দেখুৱাই আছো আৰু তেওঁলোকে দীৰ্ঘ সময় এক পইচা নলয় আজি আদৰ্শ বিদ্যালয় বনাইছে আপোনাৰ দীনদয়াল উপাধ্যায় কিবা শিক্ষা অনুষ্ঠান আৰু চৰকাৰে এখন এখন অনুষ্ঠান কৰাৰ কাৰণে প্ৰায় পঞ্চাশ কোটি ষাঠি টকা খৰচ কৰিছে আৰু কৰাৰ পিছতো তেওঁলোকৰ কি অৱস্থা হৈছে আপোনালোকে দেখিছে এতিয়া শিক্ষা শিক্ষাৰ মানদণ্ডটো কেনেকুৱা দিছে এইসকল ব্য়ক্তিয়ে এক পইচা চৰকাৰৰ পৰা নলয় তেওঁলোকৰ নিজৰ গাঁঠিৰ ধন খৰচ কৰি শিক্ষানুষ্ঠান বনাইছে বছৰে বছৰে তেওঁলোকৰ লৰা ছোৱালীক মানুহ বনাইছে তেওঁলোকে এটা শ্ৰম দান কৰিছে এটা ডাঙৰ এটা তেওঁলোকে কাম কৰিছে যিটো কামৰ কিন্তু প্ৰত্যুত্তৰটো তেওঁলোকক মানৱীয় দৃষ্টিৰে চাই আছো বুলি কৈ মই কিন্তু খুব দুখ পাইছো আৰু এই শিক্ষকসকলক মই অনুৰোধ জনাইছো আপোনালোকে ইয়াৰে নিশ্চয় আপোনালোকে আহ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীক আপোনালোকে বাৰ্তা প্ৰেৰণ কৰা উচিত যে আপোনালোকে খুব দুখ পাইছে মই এজে এজন শিক্ষিত ব্যক্তি হিচাপে মই এজন কৰ্মচাৰী হিচাপে মই এজন

এনেকুৱা এক ব্য়ৱস্থা যি ব্য়ৱস্থা সমগ্ৰ দেশতে প্ৰচলন হব লাগে এতিয়া তেওঁ কেন্দ্ৰীয় চৰকাৰৰ পৃথক এটা পেঞ্চন নীতি হব ৰাজ্য চৰকাৰৰ পেঞ্চন নীতি হব এখন ৰাজ্যত পেঞ্চন নীতি হব আন এখন পেঞ্চন নীতি হব ইয়াৰ পোষকতা তেওঁ কৰা পৰিলক্ষিত হোৱা নাই গতিকে এই এই শেষৰটো মন্তব্য আপুনি কি কব বিচাৰিব তেওঁ কব বিচাৰিছে যিয়েই নীতি হওঁক গোটেই দেশতে এক নীতি হওঁক আৰু প্ৰকাৰণতে তেওঁ কব বিচাৰিছে এৰ সময় যেতিয়া বাগৰিব আহ তেতিয়া আমি গম পাম এন পি এছ কিমান লাভৱান বা এন পি এছে কিমান লাভান্বিত কৰিব এক প্ৰকাৰ ক'ব বিচাৰিছে এন পি এছে নিয়োজিত পেঞ্চনৰ যিহেতু কেন্দ্ৰীয় চৰকাৰৰ নীতি পৃথক বা কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰ আছে বুলি তেওঁ এক প্ৰকাৰ আহ এন পি এছৰ পোষকতা বুলি মন্তব্য কৰিলে এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া প্ৰথম কথা এ আকৌ মই এবাৰ কৈ দিছো যে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ মুখ্য দায়িত্বটো হৈছে অসম চৰকাৰৰ ওপৰত কাৰণ আৰ্টিকল থ্ৰী জৰি মাননীয় সংবিধানৰ আহ দফা তিনিশ ন নম্বৰ অনুচ্ছেদ অনুসৰি ৰাজ্যৰ কৰ্মচাৰীসকলৰ দায়িত্ব ৰাজ্য চৰকাৰৰ আৰু এই ক্ষেত্ৰত আমি মাননীয় প্ৰধানমন্ত্ৰীকো এক পত্ৰ প্ৰেৰণ কৰোতে তেওঁ কৈছিলে যে ৰাজ্য চৰকাৰে ইচ্ছা কৰিলে দিব পাৰে আৰু যদিও কোৱা হয় যে সকলো দেশতে একে নীতি আচলতে আপোনালোক আপুনি চাওকচোন সকলো দেশ মানে সকলো ৰাজ্যতে একে নীতি চলে নে দিল্লীত পোৱা দৰমহাটো আমাৰ গুৱাহাটীত দৰমহা পাইনে দিল্লীৰ হাউচলেণ্ড এজন আই এছ অফিচাৰে যিখিনি অসুবিধা পায় এজন অফিচাৰ এ চি এছ অফিচাৰে পায়নে এনেকুৱা নীতি যদিও কৰা হয় নহয় সকলোতে সমান নহয় আৰু স্থান কাল পাত্ৰ অনুযায়ী নীতিৰ পৰিৱৰ্তনৰ দৰকাৰ আৰু সেইকাৰণে আমি যুক্তৰাষ্ট্ৰীয় এটা ব্যৱস্থা আছে নহলেতো কেন্দ্ৰীয় চৰকাৰ সকলো নীতিনো এশ শতাংশই পালন কৰে আৰু মই সেইটো কথা আকৌ মই ৰিপিট কৰিছো যে দুবছৰ আগতে দিয়া ও এমখন আজিলৈকে কাৰ্যকৰী হোৱা নাই যদি তেনেকুৱাই হয় একে নীতিতে হয় সেইখনতো লগে লগে কৰিব লাগিছিলে দুই হাজাৰ একৈশ চনত ডি চি আৰ জি আমি লাগি লাগি তেওঁলোকক বুজাই বুজাই দুহেজাৰ একৈশ চনত এন পি এছ এমপ্লয়ীজৰ কাৰণে ডি চি আৰ জি ডিক্লেয়াৰ কৰিছে সেইখন দুই হাজাৰ কেন্দ্ৰীয় এনাউন্স কৰিছিলে সকলোকে পাতি এই যে তিনি বছৰ চাৰি বছৰ দেৰি হল কথাটো হৈছে যে যদিও কোৱা হয় যে সকলোৰে সমান হব লাগে সকলোৰে একেলগে প্ৰকৃতাৰ্থত আমি দেখা পাওঁ যে যুক্তৰাষ্ট্ৰীয় ৰাজ্য যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত নহয় প্ৰত্যেক ঠাইতে বেলেগ বেলেগ নিয়ম চলাতো এটা নিয়ম এইটো সংবিধানে দিয়া অধিকাৰ গতিকে সেই সংবিধানটো এক্সাৰচাইজ কৰা উচিত তেওঁ নিজে কৈছে যে বাকী ৰাজ্যবিলাকত প্ৰভিন্সিয়েলাইজৰ ছিষ্টেমটো নাই কাৰণে তেওঁলোকৰ তাতে অমুক হোৱা নাই তমুক হোৱা নাই দাদা মই সেইটোৱে কওঁ যে আপুনি জানে যে বাকী ৰাজ্যত প্ৰভিন্সিয়েলাইজৰ ছিষ্টেম হোৱা নাই অসমত হৈছে অসমত আপুনি এটা কৰক কাৰণ বাকী ৰাজ্যত একে যদি নিয়ম হয় তেতিয়াহ'লে বাকী ৰাজ্যত নোহোৱা কামটো আমাৰ এই নতুন যিটো ব্যৱস্থাত নহয় কেনেকৈ আহিব অসমৰ কাৰণে ইউনিক হবই লাগিব এই ব্য়ৱস্থাটো প্ৰভিন্সিয়েলাইজ সকলৰ কথাটো আপোনালোকে মানে মাননীয় মুখ্যমন্ত্ৰী দৰে পৰ্ট্ৰেট কৰিছে নহয় এই কথাটো মই মানি লব নোৱাৰো মই কওঁ যে অসমৰ ক্ষেত্ৰত বেলেগ হোৱাটো উচিত আৰু বেলেগ হোৱাটো যদিহে একে হয় নহয় তেতিয়া কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত দৰমহাই নহয় সুবিধাখিনিও দি দিয়কচোন তেতিয়াহ'লে ৰেলৱে যেনেকে পাইছে আমাৰ ষ্টেট গভৰ্ণমেণ্টেও পাওক আমাৰ কি কয় ডি চি অফিচৰ মানুহখিনিও পাওক আমাৰ ছেক্ৰেটেৰিয়েটখিনিও পাওক চব ধৰণে একেই কথানে হওক একে গঠনি যিহেতু নহয় তেতিয়া হলে একে নীতি হয় কালিলৈকে একে ধৰণৰ হব বুলি কেনেকে আমি আশা কৰিব পাৰি এইবিলাক কোৱা কথা এইবিলাক যাতে কেনেকুৱাকে এই সময়ছোৱা পিছুৱাই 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 আমাৰ যোৱা সময়ছোৱাত আমি দেখিছো যে সমস্যা যেতিয়া হয় আন্দোলন বা সংগ্ৰাম যেতিয়া হয় নহয় তাক কেনেকে পিছুৱাই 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 এটা সময়ত আন্দোলনত লাগি থকা ব্য়ক্তিসকলক পিছুৱাই নিয়াৰ কাৰণে তেওঁলোকক নোহোৱা কৰাৰ কাৰণে এটা চিষ্টেম আৰু আমি এতিয়া এই মুহূৰ্তত ভাবিছো যে এন পি এছৰ ওপৰত যিটো চৰ্চা চলি আছে এন পি এছৰ বিপক্ষত যিটো সংগ্ৰাম চলি আছে এই সংগ্ৰামখনত কিবা কৰি যদি পিছুৱাই পিছুৱাই লৈ যাব পৰা যায় নহয় গৰিষ্ঠ সংখ্যক ৰাজনীতি অ দায়িত্ব নথকা সময় খিনিলৈকে লৈ যাব পাৰিব আৰু তেতিয়া কি হয় কোনে কি হয় কোনেও কব নোৱাৰিব গতিকে এনেকুৱা মই ভাবো যে অসম চৰকাৰে ইয়াৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিব লাগে আমি বাৰে বাৰে কৈ আছো যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে পাৰে কৰিব পাৰে কিয় নোৱাৰে ছিকিমে যদি কৰে বাৰ কি কংগ্ৰেছ থাকিলে মই নকওঁৱে

তাক বাহিৰে বেলেগ কথা নাই আমি বেলেগ কথা নকওঁ বেলেগ কথা নুশুনো বেলেগ কথা নুবুজো আমাক OPS লাগিব OPS লাগিব OPS লাগিব OPS লাগিব OPS লাগিব OPS লাগিব assured pension ৰ বিষয়টোত আপোন আপোন প্ৰশ্ন নহয় মই এটা কমেন্ট মাত্ৰ পঢ়ি দিম দীপাংকৰ বৰাৰ বহুকেইটা কমেন্ট আহিছে এটা কমেন্ট পঢ়ি দিম সংযুক্ত হোৱা দীপাংকৰ বৰা তেওঁ ইউটিউবত কমেন্টটো দিছে

আপোনালোকৰ মন্তব্য চালিকা শক্তি হাজৰিকা ডাঙৰে আপোনাক ধন্যবাদ জ্ঞাপন কৰি এইখিনিতে অনুষ্ঠান বা এই বিশ্লেষণ সামৰিছো